আপোনালোকে কেনেকৈ নিজৰ ইউটিউব চেনেলটোত এটা কাস্টম লিংক লগাব পাৰিব অৰ্থাৎ আপোনালোকৰ যোনটো চেনেলৰ লিংক সেইটো কেনেকৈ আপোনালোকে নিজৰ ইচ্ছা অনুসাৰে কাস্টমলি আপোনালোকে মডিফাই কৰিব পাৰিব এতিয়া যে আপোনালোকক মই কাস্টম লিংক বুলি কওঁ তেতিয়াহ'লে আপোনালোকে হয়তো বুজি নাপাব যদিহে আপোনালোকে ইউটিউবত প্ৰথমবাৰ আহিছে এতিয়া মই আপোনালোকক বিশেষকৈ বুজাই দিওঁ এই কাস্টম URL নো আসলতে হয় কি আপোনালোকে যে কেতিয়াবা নিজৰ ইউটিউব চেনেলটো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে চাগে এনেকৈ আপোনালোকৰ লিংকটো আহে www.youtube.com আৰু /d কিছুমান ৰেন্ডম লেটাৰ আহে যাৰ জৰিয়তে আপোনালোকৰ চেনেলটো মানুহবিলাকে বিচাৰি পায় এতিয়া আপোনালোকে এই কাস্টম URL ৰ জৰিয়তে সেই ৰেন্ডম লেটাৰবিলাকৰ সলনি আপোনালোকে নিজৰ ইচ্ছা অনুসাৰে এটা নাম লগাই দিব পাৰে ধুনীয়াকৈ এটা কিৱৰ্ড আপোনালোকে লগাই দিব পাৰে আপোনালোকে যে ইচ্ছা কৰে তেতিয়াহ'লে নিজৰ চেনেলৰ নামটো লগাব পাৰে সেইটো আটাইতকৈ বেনিফিচিয়েল হ'ব যদিহে আপোনালোকে নিজৰ চেনেলটো ৰেংকিঙত আনিব খুজিছে এতিয়া বহুত সংখ্যক ইউটিউবাৰৰ এটা প্ৰবলেম হয় যে বহুত কম্পিটিশন থাকে ধৰি লওক এটা নামত বহুত কম্পিটিশন থাকে এতিয়া ঋতুৰাজ বৰা নামৰ মই এই চেনেলটো খুলিলো যদিও ইয়াত ইমানটা কম্পিটিশন নাছিলে সেইবাবে মোৰ চেনেলটো অলপ টপ ৰেংকত আনিব পাৰিলো কিন্তু কিছুমান নাম ধৰি লওক টেকনিক্যাল যোনটো শব্দ সেই শব্দটো আপোনালোকৰ অসংখ্য চেনেল আছে এতিয়া যে আপোনালোকে এই টেকনিক্যাল শব্দটো ইউজ কৰি পেলাই এটা চেনেলৰ নাম বনায় তেতিয়াহ'লে আপোনালোকে সেই চেনেলৰ নামটো আনিবলৈ এনেকুৱা কিছুমান কাম কৰিব লাগিব আৰু তাৰে এটা কাম হৈছে আপোনালোকৰ কাস্টম URL এই কাস্টম URL ৰ জৰিয়তে আপোনালোকে যোনবিলাক ৰেন্ডম লেটাৰ তাৰ সলনি নিজৰ চেনেলৰ নামটো আপোনালোকে লগাব লাগিব তেতিয়া আপোনালোকৰ চেনেলটোৰ বাবেও বেনিফিচিয়েল হ'ব যদিহে আপোনালোকে ৰেংকিং ফেক্টৰত আনিব বিচাৰিছে গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি বিশেষকৈ শিকিম আপোনালোকে কেনেকৈ নিজৰ ইউটিউব চেনেলটোত এই কাস্টম URL টো লগাব পাৰিব তেন্তে আহক আজি কিবা এটা নতুনকৈ শিকো এই প্ৰসেসটোত আগবঢ়াৰ আগতে আপোনালোকক এটা কথা জনাই দিওঁ এই বস্তুটোৰ কাৰণে অৰ্থাৎ আপোনালোকে কাস্টম লিংক লগাবলৈ এটা ৰিকুৱাৰমেন্ট আছে অৰ্থাৎ আপোনালোকে এটা বস্তু চেনেলটোত কৰিব লাগিব সেইটো হৈছে আপোনালোকৰ 100 সাবস্ক্ৰাইবাৰ আপোনালোকে কমপ্লিট কৰিব লাগিব যদিহে আপোনালোকে 100 সাবস্ক্ৰাইবাৰ কোৰ্স কৰিছে তাৰ পিছতহে আপোনালোকে নিজৰ চেনেলটোত এই কাস্টম URL টো লগাব পাৰিব গতিকে প্ৰথমতে আপোনালোকে নিজৰ চেনেলত 100 সাবস্ক্ৰাইবাৰ কৰি লওক তাৰ পিছত আপোনালোকে এই কাস্টম URL টো লগাব পাৰিব তেন্তে আহক আমি এতিয়া প্ৰসেসটো চাই লওঁ আপোনালোকে কেনেকৈ নিজৰ চেনেলত এই কাস্টম URL টো লগাব পাৰিব পোন প্ৰথমে আপোনালোকে নিজৰ যোনটো গুগল ক্ৰোম ব্ৰাউজাৰ সেই ব্ৰাউজাৰটো আপোনালোকে ওপেন কৰি ল'ব মোবাইলত আপোনালোকে ডেস্কটপ মোড কৰি ল'ব তেন্তে আহক আমি গুগল ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰি লওঁ তাৰ পিছত আপোনালোকে গুগলত সাৰ্চ কৰিব লাগিব www.youtube.com গতিকে এতিয়া আমি সাৰ্চ কৰিছো www.youtube.com সাৰ্চ কৰি দিব আপোনালোকে youtube.com বুলি সাৰ্চ কৰাৰ পিছত ডাইৰেক্ট আপোনালোকৰ ইউটিউব পেজটোলৈ যাব ইয়াত মই বিশেষকৈ এটা বেলেগ একাউণ্ট লৈছো যেহেতু মোৰ এই ঋতুৰাজ বৰা নামৰ এই চেনেলটিত দুদিনমান আগতহে মোৰ 100 সাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে গতিকে মোৰ চেনেলটো এতিয়ালৈকে কাস্টম URL অপচনটো অহা নাই গতিকে মই এটা বেলেগ চেনেল লৈ লৈছো যাৰ জৰিয়তে মই আপোনালোকক বিশেষকৈ দেখুৱাই দিম আপোনালোকে কোন জেগাত সেই কাস্টম URL টো লগাব পাৰিব গতিকে মই এই বেলেগ চেনেল এটা লৈ লৈছো গতিকে এই চেনেলটো আপোনালোকে কাম কৰিব লাগিব কি আগৰ নিচিনাকৈ আপোনালোকে ৰাইট সাইডৰ একেবাৰে ওপৰফালে থকা এই ফটোখনক ক্লিক কৰি দিব ক্লিক কৰি পেলাই আপোনালোকে তাত থকা যোনটো ইউটিউব ষ্টুডিঅ অপচন সেই অপচনটো ক্লিক কৰি দিব ইউটিউব ষ্টুডিঅ অপচনটো ক্লিক কৰাৰ পিছত আপোনালোকে সিধাই যোনটো এডমিন পেজ সেই পেজটোলৈ আপোনালোকে গুচি আহিব গতিকে ইয়াত অহাৰ পিছত আপোনালোকে বিশেষকৈ কাম কৰিব লাগিব কি আপোনালোকে লেফট সাইডত কিছুমান অপচন দেখিবলৈ পাব ইয়াত বহুত অপচন আছে আপোনালোকে ইয়াৰ ভিতৰত অকমান স্ক্ৰল ডাউন কৰি দিব ইয়াতে আপোনালোকে এনেকুৱা এটা অপচন পাব কাস্টমাইজেশ্যন বুলি এনেকুৱা এটা অপচন পাব গতিকে এই অপচনটো আপোনালোকে ক্লিক কৰি দিব গতিকে এতিয়া আমি কাস্টমাইজেশ্যন অপচনটো ক্লিক কৰি দিলো ক্লিক কৰাৰ পিছত আপোনালোকে সিধাই এই কাস্টমাইজেশ্যন পেজটোলৈ আহি যাব আৰু ইয়াত আগৰ ধৰণে বহুত অপচন পাব তেনেকৈ লেআউট পাব ব্ৰেন্ডিং পাব আৰু বেসিক ইনফো পাব এতিয়া আপোনালোকে ইয়াৰ 3 নম্বৰ অপচনটো সিলেক্ট কৰিব লাগিব যোনটো হৈছে বেসিক ইনফো গতিকে এতিয়া আমি বেসিক ইনফোলৈ গুচি আহিলো বেসিক ইনফোলৈ অহাৰ পিছত প্ৰথমতে তো আপোনালোকৰ ডেসক্ৰিপচন ওলাব গতিকে তাত আপোনালোকে একো কৰিব নালাগে অকমান তললৈ গুচি আহিব তললৈ অহাৰ পিছত আপোনালোকে প্ৰথমতে দেখিব চেনেল URL এইটো চেনেল URL লগত যোনটো আপোনালোকৰ চেনেলৰ লগতে দিয়ে সেইটো ইয়াত ধুনীয়াকৈ লিখা থাকিব তাৰ তলতে আপোনালোকৰ থাকিব কি এড কাস্টম URL বিল থাকিব আপোনালোকে ইয়াত দেখিবলৈ পাইছে কাস্টম URL যেহেতু মই অলৰেডি ইয়াত কাস্টম URL এটা লগাই থৈ দিয়া আছে সেইবাবে আপোনালোকৰ এনেকুৱা এটা অপচন আহিছে যে গোটেই মই যোনটো কাস্টম URL লগাই দিছো সেইটো আহি আছে গতিকে আৰু এটা কথা আপোনালোকে মন কৰিব এইকনতে আপোনালোকে এই কাস্টম URL টো এবাৰতে ধুনীয়াকৈ লগাব
কাৰণ আপোনালোকে দ্বিতীয়বাৰ ইয়াত লগাবলৈ সুবিধা নাপাব হয়তো দ্বিতীয়বাৰ আপোনালোকে ৰিকুৱেষ্ট বহুত কৰাৰ পিছত ইউটিউবে চান্স দিব পাৰে কিন্তু সেইটো অতি নগণ্য কিজানি আপোনালোকে সেকেন্ড টাইম লগাবলৈ চান্স নাপাবও পাৰে গতিকে প্ৰথমবাৰে কোনো ভুল নোহোৱাকৈ আপোনালোকে নিজৰ কাস্টম ইউআৰএলটো ভালকৈ লগাই ল'ব গতিকে আপোনালোকে ইয়াত চেনেল ইউআৰএলৰ তলতে এড কাস্টম ইউআৰএল বুলি এনেকুৱা এটা অপচন পাব সেই অপচনটো আপোনালোকে ক্লিক কৰি দিব ইয়াত যোনটো মোৰ কাস্টম ইউআৰএল আহি আছে তাত আপোনালোকৰ এড কাস্টম ইউআৰএল বুলি আহিব গতিকে তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা বক্স দেখিবলৈ পাব যোনটো মোৰ অলৰেডি ফিল হৈ আছে আপোনালোকৰ সেইটো এমটি থাকিব কমপ্লিট গতিকে ইয়াত আপোনালোকে কৰিব লাগিব কি আপোনালোকে এই লিংকটোত অকমান মন কৰক www.youtube.com ইয়াৰ কাষত যোনটো আছে আপোনালোকৰ ময়ূৰিমাছ ব্লগ এই কোনৰ পৰা আপোনালোকৰ হৈছে মোৰ এইটো কাস্টম ইউআৰএল গতিকে এতিয়া মই এই নামটো আপোনালোকে চাওক মোৰ এই চেনেলৰ নামটো সতে একেই আছে গতিকে মই এই চেনেলৰ নামটোৱে মোৰ কাস্টম ইউআৰএল বনাইছো গতিকে যদি মই কেতিয়াবা শ্বেয়াৰ কৰো মোৰ চেনেলটো তেতিয়া হলে আপোনালোকে এই ওপৰত থকা নিচিনাকে এনেকে ৰেন্ডম লেটাৰ আপোনালোকৰ নাহে এই UC4M এনেকে যেনেকে আছে আপোনালোকৰ এইটো আপোনালোকৰ নাহে তেতিয়া আহিব কি আপোনালোকৰ এনেকে আহিব ময়ূৰিমাছ ব্লগ বুলি আহিব এনেকে youtube.com ৰ পিছত ময়ূৰিমাছ ব্লগ বুলি ডাইৰেক্ট এনেকে আহিব আপোনালোকে যোনটো নাম দিয়ে সেইটো নামেৰে আপোনালোকৰ আহিব গতিকে আপোনালোকে এইটো কৰিলে আপোনালোকৰ বেনিফিচিয়েল হ'ব যদি আপোনালোকে নিজৰ চেনেলটোৰ ৰেংকিং ফেক্টৰত আনিব খুজিছে গতিকে যেহেতু মই ইয়াত লগাই থোৱা আছে গতিকে আপোনালোকে ইয়াত কোনো ধৰণৰ অপচন দেখিবলৈ নাপাব কিন্তু আপোনালোকে যে নতুনকৈ লগাই তেতিয়া হলে আপোনালোকে ইয়াত কাস্টম ইউআৰএলটো এড কৰাৰ পিছত এনেকুৱা একাউণ্টৰ তলত কিবা সাবমিট বা ওকে বটনটা আপোনালোকে দেখিবলৈ পাব সেই বটনটোত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনটো কাস্টম ইউআৰএল হয় সেইটো ইমিডিয়েটলি আপোনালোকৰ চেনেলটোত এপ্ৰুভ হৈ যাব গতিকে তাৰ পিছত যেতিয়া আপুনি নিজৰ চেনেলৰ লিংকটো কাৰোবাক শ্বেয়াৰ কৰিব তেতিয়া আপোনালোকে এই ৰেন্ডম লেটাৰবিলাক আপোনালোকে দেখিবলৈ নাপায় .com ৰ পিছত এনেকুৱা ধৰণৰ ৰেন্ডম লেটাৰ নাহে তেতিয়া আপোনালোকৰ চেনেলৰ নামটো অৰ্থাৎ আপোনালোকৰ কাস্টম ইউআৰএল যোনটো লগাইছে সেইটো আপোনালোকৰ আহিব আৰু এইটো কৰিলে আপোনালোকৰ বিশেষকৈ বহুত সুবিধা হ'ব যদি আপোনালোকে ইউটিউবত ভালকৈ লাগিম বুলি ভাবিছে গতিকে আজি ভিডিঅ'টো আপোনালোকৰ এইটোৱে আছিল যে কেনেকৈ আপোনালোকে নিজৰ চেনেলটোত এটা কাস্টম ইউআৰএল আপোনালোকে প্ৰপাৰলি লগাব পাৰিব গতিকে কোনো ধৰণৰ ভুল নোহোৱাকৈ আপোনালোকে প্ৰপাৰলি নিজৰ কাস্টম ইউআৰএলটো লগাই ল'ব যাতে আপোনালোকৰ চেনেলটো ইউটিউবত সাৰ্চ কৰিলে প্ৰথমতে আহে গতিকে আজি ভিডিঅ'টো ইমানখিনি আছিল যদি আপোনালোকে এই ভিডিঅ'টো কমপ্লিটলি বুজি পালে তেন্তে এই ভিডিঅ'টো লাইক কৰি দিব আৰু এতিয়াও যদি মোৰ আগৰ ভিডিঅ'খিনি চোৱা নাই তেতিয়া হলে ভালকৈ জানিবলৈ সেইখিনি ভিডিঅ' আপোনালোকে চাই ল'ব লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এনে ধৰণৰ ভিডিঅ' ভৱিষ্যতলৈ পাই থাকিবলৈ ঋতুৰাজ বৰা নামৰ এই চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি দিব গতিকে আজি ভিডিঅ'ৰ পৰা আপোনালোকৰ পৰা বিদায় মাগিলো ধন্যবাদ